সাংবাদিক বন্ধুসকল, আৰু আমাৰ এই নিখিল ব্ৰাহ্মণ কলেজ ছাত্ৰ সন্থাৰ সমবিষয়ববীয়া লগতে মহিলা পৰিষদৰ সমবিষয়ববীয়া আমাৰ সমৰ্থনত আছে নিখিল ব্ৰাহ্মণ কছাৰী পৰিষদ আৰু বুদ্ধা মেধা পূজা সমিতি। আমি সকলোৱে মিলি এটা প্ৰেছ বিজ্ঞপ্তি দিয়াৰ কাৰণে এই ঠাইতে উপস্থিত হৈছোঁ। হওক, নিখিল ব্ৰাহ্মণ কছে ছাত্ৰ সন্থা এক সংগ্ৰামী সত্তা, এয়া সকলোৱে জানে। আমি আজি আমাৰ সংগ্ৰাম লৈ আমি আগবাঢ়িছোঁ আৰু এই সংগ্ৰামৰ বাটত আমি কেতিয়াবা উচতিও খাব লগা হৈছে বা কেতিয়াবা সফলতা পাইছোঁ। যি নহওক, আমাৰ ব্ৰহ্মকাশ ছাত্ৰ সন্থাৰ যি এক স্বকীয় যি বৈশিষ্ট্যৰে আমি বিভূষিত, আমাৰ সংগ্ৰামী সত্তাটোৰে আমি অৰাজনৈতিক সংগঠন হিচাপে যদি আমাৰ সংগঠনটো আগবঢ়াই লৈ গৈছোঁ, তথাপিও কেতিয়াবা ক্ষেত্ৰত কিছু ক্ষেত্ৰত ৰাজনৈতিক ক্ষেত্ৰত আমি হাত আগবঢ়াব লগা হয়, কাৰণ জাতিটোৰ ভৱিষ্যতৰ কাৰণে, জাতিটোৰ ইচ্ছুৰ কাৰণে। যিয়ে নহওক, আমাৰ নিখিল ব্ৰহ্মকাশ ছাত্ৰ সন্থাৰ সভাপতি, প্ৰাক্তন সভাপতি মাননীয় শ্ৰীযুত মতিলাল বৰ্মনদেৱ আজি যোৱা দুদিন আগতে তেখেতে আমাৰ সংগঠনৰ পৰা অব্যাহতি লৈছে। অব্যাহতি লৈ তেখেতে আমাৰ যি প্ৰমোদ বড়ো নেতৃত্বাধীন UPPL দল তাই UPPL দলত তেখেতে যোগদান কৰিছে। সভাপতি হিচাপে তেখেতক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। যিয়ে নহওক, এতিয়া কথা হ'ল নিৰ্বাচনৰ সময়, আমাৰ জনগোষ্ঠীয়ে কিছু এই সময়তেই কিছু সিদ্ধান্ত ল'ব লাগিব। যিহেতু আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াৰ লগত আমাৰ ছাত্ৰ সন্থা নিখিল ব্ৰাহ্মণ ছাত্ৰ সন্থা ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। তেখেতে কথা হ'ল, যিহেতু নিৰ্বাচনৰ সময় সমাগত, গতিকে এই নিৰ্বাচনত আমি জনগোষ্ঠীটিও কিছু সিদ্ধান্ত ল'ব লাগিব। আৰু সেইবাবে আমাৰ নিখিল ব্ৰাহ্মণ ছাত্ৰ সন্থাই আজি এই প্ৰেছ বিজ্ঞপ্তিৰ দ্বাৰা আমি ক'ব বিচাৰিছোঁ যে আমাৰ যিসকল জনগোষ্ঠীয় ভোটাৰ আছে তেখেতসকলে সকলোৱে আমাৰ যি UPPL দল, যি প্ৰমোদ বড়োৰ নেতৃত্বাধীন চৰকাৰ, তেখেতসকলে যি য'ত য'ত তেখেতসকলে প্ৰাৰ্থী দিছে, সেই প্ৰাৰ্থীক ভোটদান কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। কাৰণ আমি ছাত্ৰ সন্থাই এইবাৰ তেখেতসকলৰ লগত লাগি আমাৰ জনগোষ্ঠীটোৰ উত্তৰণৰ কাৰণে কাম কৰি যাম। এইখিনি কথা, আৰু লগতে আমাৰ অসমৰ আমাৰ BTR বাহিৰৰ যিখিনি জিলা আছে, এই নখন জিলাৰ মই সমূহ আমাৰ ৰাইজক এই প্ৰেছ মিটৰ দ্বাৰা অনুৰোধ কৰিছোঁ, যাতে যিহেতু আমি UPPLৰ লগত আছোঁ, UPPLৰ লগত BJPও তাৰ লগত একেলগে আছে, বা AJPও আছে মিত্ৰজোঁট, যি সমষ্টিত UPPLৰ প্ৰাৰ্থী নাই, সেই সমষ্টিসমূহত আমি AJP আৰু BJPৰ প্ৰাৰ্থীক ভোট দিয়াৰ কাৰণে অনুৰোধ কৰিছোঁ। যে আমাৰ থুলমূলকৈ আচলতে আজি প্ৰেছ মিটটো লোৱাৰ এইটোৱেই আমাৰ উদ্দেশ্য আছিল, যে আমাৰ মানুহখিনিয়ে যিহেতু নিৰ্বাচন সমাগত ভোট দিব লাগিব। আমি ইতিমধ্যে আমি আমাৰ সংগঠনৰ পৰা আমাৰ নিৰ্দেশ তেওঁলোকক প্ৰেৰণ কৰিছোঁ আৰু বিভিন্ন সভা সমিতি হৈ আছে, তথাপিও এটা প্ৰেছ মিট দি এই কথাখিনি জনাৰ কাৰণে আজি আমি ইয়াতে উপস্থিত হৈছোঁ।